मरमर छात्र छात्री आज भिडिओत सप्तम श्रेणी इंगराजी स्वशिक्षण समल नम्बर दर जी तुम लोग आलोचना करीडियो तुम लोग चाहिए यार हिंदी विज्ञान आदि भिडिओ लिंक तुम लोग डेसक्रिप्शन पाबा तक क्लिक कर तुम लोग लिखी लब पारा जो तुम लोग यूट्यूब चेनेल सबसक्राइब करा ना तेहले चेनेल सबसक्राइब कर लबा और काशते थका घंटा बुटाम तो टिपि अल कर लबा मैं दिया भिडिओ नोटिफिकेशन तुम लोग पुन प्रथम पा एक नम्बर तो दी आज चुना लुक एट द पिक्चर एंड राइट व्हाट दे आर डूइंग तलत आम एन छवि दिए तुम लोग समल उलिया तक तुम लोग भल्ड देखा पा छवि कई छवि दिए तलत छवि कई आम भल्ड चाबले दी और सीहत कटा कि लक्ष्य कर यू मे टेक हेल्प फ्रम दर्ड्स गिवन इन द बक्स और ऊपर चुना एट बक्स दिया बस दिया तार भर किसान शब्द दिया शब्दबाकर छवि का खाली ठाईन कने कि सहार लम लिखे ये चुना इते कि फटो तुले गति के फटोग्राफी हम यू तार पद हम फिलाटेली मानने क्या कटि तार पद हम लाजने बल खेली मानने हम प्लेइंग ये हबी फटोग्राफी फिलाटेली प्लेइंग तार पास चुना पेन्ट कर हम पेन्टिंग रंग और तार पास चुना कि पढ़ी आसे मानने हम रीडिंग इफाले चुना तो हम माउन्टेनियरिंग गए फटोग्राफी फिलाटेली प्लेइंग पेन्टिंग रीडिंग माउन्टेनियरिंग ये हबी गए ये तुम लोग लिखी ला एबार चुना दु नम्बर तो लीड तुम लोग समल उलिया लबा तल सुधा पबा मानने बुझी पबा दु नम्बर दिया चुना रीड द फलोइंग लिस्ट अफ एक्टिविटीज एंड सार्कल अन द एक्टिविटीज यू एंड योर फ्रेंड्स लाइक टू डू इन द फ्री टाइम रीड द फलोइंग लिस्ट अफ एक्टिविटीज तलब किसान एन आम लिस्ट दिया किसान कार्य काम लिस्ट दिया तुम लोग कि दिया भल्ड पढ़े और तार पद तुम और तुम फ्रेंडे फ्री टाइम कि भल पा सो तुम लोग सार्कल मानने घूरणिया चीन दीबले घेर दीबले लिस्ट अफ एक्टिविटीज लिस्ट दिया पेन्टिंग ड्रईंग पेन्टिंग मानस कर ड्रईंग लिस्निंग टू म्यूजिक गान शुना कुकिंग दिया रंधा रीडिंग बुक्स वाचिंग टिवि कलेक्टिंग पोस्ट कार्ड और दूटाम तलब दिया तुम लोग बुझी ला जो तुम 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 और तुम बंधुए फ्री टाइम कि भल पा तुम लोग घेर दीबले तुम लोग निजे घेर दीबा तार पास चुना तीन नम्बर एडिया वी अल लाभ टू अकुपाई आवर सेल्फ विथ डिफरेन्ट एक्टिविटीज इन आवर फ्री टाइम आम सकुए आम फ्री टाइम विभिन्न धरण एक्टिविटी भल पा उई लाभ टू प्ले डिफरेन्ट टाइप्स अफ गेम्स विभिन्न धरण गेम खेल भल पाओ फुटबल क्रिकेट आदि विभिन्न धरण गेम खेली आम भल पा उई लाभ टू सिंग एंड डांस ड्र एंड पेन्ट रीड बुक्स एंड ट्रेवल आम गान गाय भल पा नृत्य कर भल पाओ पेन्ट कर भल पाओ विभिन्न धरण नतुन नतुन कितब पढ़ी भल पाओ भ्रमण कर भल पाओ दिस एक्टिविटीज गिव आस प्लेजार एने एक्टिविटी आम मन आनंद दिए एज पीपल से अल वर्क एंड नो प्ले मेक लाइफ डल मानुहे कय अल वर्क एंड नो प्ले केवल कम कर खिला धूला एक्टिविटी नकरा आम जीवन तो नीरव हो जाए देयर शुड बी कम्बिनेशन अफ वर्क एंड प्ले दैट मेक्स आवर लाइफ हेपी कम और एक्टिविटी मजल कम्बिनेशन थे जीट जीवन सूखी तुले एक्टिविटीज हुई गिव आस फान एंड जय आर हबीज एक्टिविटीज जीवन
মনত আনন্দ দিয়ে সেইবিলাকেই হৈছে আনন্দ আৰু সুখ দিয়ে সেইবিলাকেই হৈছে হবি। তাৰপিছত চোৱা পেৰাগ্ৰাফ আৰুটা দিয়া আছিল, হবিজ আৰ ডাছ এক্টিভিটিজ ডেট আৰ এণ্টাৰটেইনিং এণ্ড ৰিলেক্সিং, দে আৰ পাৰ্চিউড ডিউৰিং লেজাৰ টাইম ফৰ প্লেজাৰ অ'ৰ ৰিলেকশ্যন, দে কেন বি এডুকেটিভ টু, হবিজ হেল্প আছ টু ইউজ আৰ ফ্ৰী টাইম ফ্ৰুটফুলি, উই কেন কিপ আৱাৰ চেল্ফ বিজি এণ্ড এক্টিভ ইফ উই টেক আপ এ হবি। গতিকে এইখিনি আৰু মই বহলাই কৈ নাথাকোঁ, তোমালোকে তিনি নম্বৰৰ বিটো উলিয়াই লোৱা। তাৰ তিনি নম্বৰৰ বিটো দিছিল যে ফিল ইন দ্য ব্লেংকছ, তলত আমাক এজন বাক্য দিয়া আছে, সেই বাক্যকেইটাৰ খালী ঠাই দিয়া আছে, খালী ঠাইখিনি তোমালোকক পূৰ কৰিবলৈ কৈছে। মই উত্তৰটো কৰি দিছোঁ। এক নম্বৰটো চোৱা, দ্য এক্টিভিটিজ লাইক ছিংগিং, ডান্সিং, ড্ৰয়িং এণ্ড পেইণ্টিং, ৰিডিং বুকছ, ট্ৰেভেলিং এক্সেট্ৰা গিভ আছ ডেছ, খালী ঠাইখিনি তোমালোকে লিখিব লাগিব। The activities like singing, dancing, drawing and painting, reading books, traveling etc. give us pleasure. Bilake amar monot ananda diye. Du number to likhiba, the combination of das and das make our life happy. Mialo amore pori ailu je the combination of work and play. Kam aru bibhinna dhoroner khela dhula ba activity e amak ki kore jibonot ananda diye. আমাৰ জীৱনটো সুখী কৰি তোলে। তাৰপিছত তিনি নম্বৰৰ বি তিনি নম্বৰটো দিয়া আছে যে হবিজ আৰ ডাছ এক্টিভিটিজ ডেট আৰ ডেছ এণ্ড ডেছ, খালী ঠাইখিনি তোমালোকে লিখিবা যে হবিজ আৰ ডাছ এক্টিভিটিজ ডেট আৰ এণ্টাৰটেইনিং এণ্ড ৰিলেক্সিং। নম্বৰ ফ'ৰ দিয়া আছে হবিজ আৰ পাৰ্চিউড ডিউৰিং ডেছ টাইম, খালী ঠাইত লিখিবা হবিজ আৰ পাৰ্চিউড ডিউৰিং লেজাৰ টাইম, এল ই আই এছ ইউ আৰ ই। নম্বৰ ফাইভ, হবিজ হেল্প আছ টু ইউজ আৱাৰ ফ্ৰী টাইম ডেছ, খালি টাইম লিখিবা যে হবিজ হেল্প আছ টু ইউজ আৱাৰ ফ্ৰী টাইম ফ্ৰুটফুলি। তাৰপিছত তিনি নম্বৰৰ চিটো চোৱা, কেইটামান প্ৰশ্ন দিছে আমাক, সেই প্ৰশ্নকেইটাৰ উত্তৰ আমাক কৰিবলৈ দিছে। এনচাৰ দা ফলোয়িং কুৱেশ্যন, তলত দিয়া প্ৰশ্নকেইটাৰ উত্তৰ দিয়া। এক নম্বৰ দিছিল হোৱাট ইজ এ হবি, হবি কি, উত্তৰটো লিখিবা যে এন এক্টিভিটি হুইচ গিভ আছ ফান এণ্ড জয় ইজ কল্ড হবি। নম্বৰ টু, হোৱাট ডু হবিজ গিভ আছ, এনচাৰটো লিখিবা যে হবিজ গিভছ আছ ফান এণ্ড জয়। নাম্বাৰ থ্ৰী, হোৱাট ইজ ইয়'ৰ হবি, তোমাৰ হবি কি, এইটো লিখিবা মাই হবি ইজ প্লেয়িং, সকলোৰে বেলেগ বেলেগ হবি থাকিব পাৰে, গতিকে তোমালোকে চেঞ্জ কৰি লিখিব পাৰা। তিনি নম্বৰ চি দিয়া আছিল, সময়খন উলিয়াই ল'বা, তিনি নম্বৰ চি, কমপ্লিট দ্য ৱৰ্ড ৱেভ উইথ ৱৰ্ডছ ৰিলেটেড টু হবি, হবিৰ লগত ৰিলেটেড কিছুমান শব্দ আমাক এই খালী ঠাইবিলাকত লিখিবলৈ দিছে। এটা আমাক কৰি দিয়া আছে লেজাৰ টাইম এক্টিভিটি, মই এইটো ৰঙাৰে দি দিছোঁ, এইটো আমাক কৰি দিয়া আছে লেজাৰ টাইম এক্টিভিটি, কিন্তু হবিৰ লগত ৰিলেটেড কিছুমান শব্দ আমাক লিখিবলৈ দিছে। যে লিখিব পাৰা যে কেন বি ইনডোৰ এণ্ড আউটডোৰ, তাৰপিছত লিখিব পাৰা এণ্টাৰটেইনিং এণ্ড ৰিলেক্সিং, তাৰপিছত লিখিব পাৰা কিপ আছ এক্টিভ, নেক্সট গিভ আছ ফান এণ্ড জয়, আৰু এটা লিখিব পৰা গিভ আছ হেপ্পী উইথ ফান, আৰু এটা লিখিব পৰা এডুকেটিভ টু, এনেদৰে তোমালোকে এইখিনি লিখি ল'বা। তিনি নম্বৰ ডি চোৱা, ফ্ৰম দ্য বক্স গিভেন বিলো চুজ দ্য ৱৰ্ডছ উইচ আৰ চিনেমাছ অফ দ্য গিভেন ৱৰ্ডছ এণ্ড ৰাইট ইন দ্য ব্লেংকছ। এইটো চোৱা, ইয়াতে আমাক জয় শব্দটো দিয়া আছে, ইয়াৰ লগত ৰিলেটেড কিছুমান শব্দ ইয়াতে কাষৰ যিটো বাকচ আছে ইয়াতে দিয়া আছে, গতিকে ইয়াৰ পৰা আনি তোমালোকক লিখিবলৈ দিছে। জয়টো লিখিব পৰা প্লিজাৰ এণ্ড হেপিনেছ, এক্টিভ লিখিব পৰা স্পৰ্ট। নেক্সট থ্ৰী নম্বৰ দিছে ষ্টাৰ্ট, ষ্টাৰ্টটো লিখিব পৰা বিগিন এণ্ড লাঞ্চ, বিগিন মানে হৈছে ষ্টাৰ্ট মানে হৈছে আৰম্ভ কৰা, বিগিন মানে হৈছে আৰম্ভ কৰা, এনেকুৱা ধৰণৰ। তাৰপিছত চোৱা বিউটিফুল, বিউটিফুল লিখিব পৰা প্ৰীতি এণ্ড লাভলি, প্ৰীতি আৰু লাভলি। নাম্বাৰ ফাইভ দিয়া আছে লেজাৰ, লেজাৰ লিখিব পৰা ফ্ৰী টাইম আৰু স্পেয়াৰ টাইম। নাম্বাৰ ছিক্স দিয়া আছে ডেভেলপ, ডেভেলপ লিখিব পৰা গ্ৰ' এণ্ড এভল্ভ, ই ভি অ' এল ভি ই, গতিকে এইখিনি তোমালোকে লিখি ল'বা। তাৰপিছত তোমালোকক অলপমান কিবা দিয়া আছে সমলখনত, সেইখিনি তোমালোকে পঢ়ি চাবা। নেক্সট যিটো তোমালোকক কাম কৰিবলৈ দিছিলে এইখিনি চোৱা, নাও ৰাইট দ্য ৱৰ্ডছ বাই এডিং এম ই এন টি আই এন জি আই ও এন টু দ্য ফলোয়িং, তলত কেইটামান আমাক শব্দ দিয়া আছিল সেই শব্দকেইটাৰ লগত এম ই এন টি আই এন জি আই ও এন আদি
যোগ করে লিখিবলে দিছে জেনে সোয়া এ ডি ভি এ এন এন সি ই অ্যাডভান্স জুকমেন লগ লাগে লিখি হব অ্যাডভান্সমেন্ট নেক্সট সোয়া এসিপ জুকমেন এটো লগ লগাই লিখলে কি হব এসিপমেন্ট নেক্সট দি আছে এন্টারটেইন জুকিং এটো লগ লগাই লিখলে হব এন্টারটেইনিং নেক্সট দি আছে এক জুকিং এটো হব অ্যাক্টিং নেক্সট সোয়া পারফেক্ট জুক আই ও এন এটো হব পারফেকশন এগারোটো দি আছে ইনভেন্ট যুগ আই ওয়ান এটি হব ইনভেনশন গতিকে এইখিনি তোমালোকে লিখি ল'বা তাৰপিছতে শেষৰটো চোৱা কি দিয়া আছে তোমালোকে সমলখন উলিয়াই ল'বা লুক এট দ্য পিকচাৰ অফ দ্য অবজেক্ট গিভেন বিলো ইটছ অবজেক্ট ইজ ৰিলেটেড টু এন এক্টিভিটি ৰাইট দ্য নেম অফ দ্য অবজেক্ট এণ্ড ৰিলেটেড এক্টিভিটি ইন দ্য স্পেচ প্ৰভাইডেড কে ওৱান হেজ বিন ডান ফৰ ইউ যেনে চোৱা ইয়াতে আমাক এখন বেটৰ ছবি দিয়া আছে বেট বলৰ গতিকে বেট বল আমি কিহৰ কাৰণে ব্যৱহাৰ কৰোঁ প্লেয়িং ক্ৰিকেট ক্ৰিকেট খেলিবৰ বাবে আমি বেট বল ব্যৱহাৰ কৰোঁ ঠিক তেনেদৰে বাইচাইকেল এখনৰ ছবি দিয়া আছে গতিকে বাইচাইকেল আমি কি কৰোঁ কিহৰ কাৰণে ব্যৱহাৰ কৰোঁ চাইকেলিং কৰিবৰ কাৰণে গতিকে অবজেক্টত লিখিবা বি আই চি ৱাই চি এল ই আৰু এক্টিভিটিত লিখিব পাৰা চি ৱাই চি এল আই এন জি আৰু শেষত দিয়া আছে এটা কলমৰ ছবি দিয়া আছে গতিকে অবজেক্টটো লিখিব পাৰা কলমৰ ইংৰাজী হ'ব পেন পেন আমি সাধাৰণ পেন আমি কিহৰ কাৰণে ব্যৱহাৰ কৰোঁ লিখিবৰ কাৰণে গতিকে লিখিব পাৰা এক্টিভিটিত ৰাইটিং ডাব্লিউ আৰ আই টি আই এন জি ৰাইটিং শেষৰ ছবিটো চোৱা অবজেক্ট দিয়া আছে বোট গতিকে এইটো হ'ব কি কিহৰ কাৰণে ব্যৱহাৰ কৰোঁ আমি বোট চেইলিং এছ এ আই এল আই এন জি গতিকে আজিৰ ভিডিঅ'ত ইমানেই আশা কৰিছোঁ ভিডিঅ'টো চাই তোমালোকে ভাল পাইছা আৰু যদিহে বুজাত অসুবিধা হৈছে ভিডিঅ'টো আৰু এবাৰ চাই ল'বা লগতে হিন্দী আদিৰ ভিডিঅ'ৰ লিংক তোমালোকে ডেছক্ৰিপশ্যনত পাবা তাত ক্লিক কৰি তোমালোকে চাব পাৰিবা।